নমস্কাৰ মই উৎপল 60,000ৰ ইতিমধ্যে ইন্টাৰভিউ হৈ গৈছে সেই কথা কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই কিন্তু বাজেট দাখিল কৰি বিত্তমন্ত্ৰী অজন্তা নেওগে কলে এতিয়ালৈকে চৰকাৰে মাত্ৰ 1157 গৰাকীকে নিযুক্তি প্ৰদান কৰিছে হিমন্ত বিশ্ব শর্মাৰ অসম চৰকাৰে এতিয়ালৈকে কোট কিমানক চাকৰি দিলে আৰু কোট কিমানক চাকৰি দিব তাৰ সবিশেষ জনাম ৰাউণ্ড দি ক্লকৰ ডাঙৰ খবৰত কিন্তু তাৰ আগতে চাই লোৱা হওক 60,000ৰ চাকৰিৰ প্ৰসংগত কি কৈছিল এক লাখ চাকৰিৰ 60,000 চাকৰিটোতো অলৰেডি ইণ্টাৰভিউত গুচি গ'ল বাকী 40,000ৰ আলোচনা কৰিছিলোঁ আৰু বাকী 40,000ও এই বাহৰ ভিতৰতে আমি এডভাৰটাইজ উলিয়াব ট্ৰাই কৰি আছোঁ হয় হিমন্ত বিশ্ব শর্মাই কৈছিল 1,00,000 চাকৰিৰ ভিতৰত 60,000ৰ ইণ্টাৰভিউ হৈ গৈছে কিন্তু কোন বিভাগত কিমান পদত নিযুক্ত হৈছে সেই কথা কোৱা নাছিল হিমন্ত বিশ্ব শর্মাই কিন্তু তাৰ বিপৰীতে অসম বিধানসভাত 2022-23 বৰ্ষৰ বাজেট দাখিল কৰি আন এক তথ্যহে দাঙি ধৰিলে বিত্তমন্ত্ৰী অজন্তা নেওগে বাজেটত কোৱা হৈছে যে এতিয়ালৈকে অসম চৰকাৰে 1,157টা পদ পূৰণ কৰিছে ইয়াৰ ভিতৰত স্বাস্থ্য বিভাগত 104গৰাকী গৃহ বিভাগত 123গৰাকী আৰু শিক্ষা বিভাগত নিযুক্তি দিয়া হৈছে 930গৰাকীক অসম চৰকাৰৰ প্ৰতিশ্ৰুতি আছিল 1,00,000 চাকৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই কৈছিল এক বছৰত মই 1,00,000 গণি গণি চাকৰি দিম সেই অনুসৰি অসম চৰকাৰে দুখন নিযুক্তি আয়োগ গঠন কৰিছে এক বছৰ শেষ হ'বলৈ আৰু 1.5 মাহ বাকী 1,00,000 নিযুক্তি পত্ৰ গণনা কৰিবলৈ এতিয়াও বহুদূৰ বাকী যদিও অসম চৰকাৰে গণনা কৰি উলিয়াইছে কত কিমানক দিব পৰা যাব চাকৰি আগন্তুক 31 মাৰ্চৰ পূৰ্বে এইসমূহ পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিব পৰা যাব বুলিও আশা ব্যক্ত কৰিছে অসম চৰকাৰে কিন্তু লক্ষণীয়ভাৱে 1,00,000 চাকৰি নহয় অসম চৰকাৰৰ বিভিন্ন বিভাগত 50,000 খালী পথে বিচাৰি উলিয়াইছে অসম চৰকাৰে চাওঁ আহক কত কিমান পদত নিযুক্তি দিব অসম চৰকাৰে গৃহ বিভাগত আৰক্ষী উপ পৰিদৰ্শকৰ পৰা আৰম্ভ কৰি কনিষ্ঠ বললৈ সৰ্বমুঠ পদ আছে 16,654টা প্ৰাথমিক শিক্ষা বিভাগত শিক্ষকৰ সৰ্বমুঠ পদ আছে 10,000 একেদৰে কাৰিকৰী শিক্ষা বিভাগত নিযুক্তি দিয়া হ'ব 296টা পদত একে সময়তে এছ চি ই আৰ টি সঞ্চালকালয়ত নিযুক্তি দিয়া হ'ব সৰ্বমুঠ 279টা পদত আনহাতে মাধ্যমিক শিক্ষা বিভাগত সৰ্বমুঠ পদ 13,568টা ইয়াৰে 9,360টা শিক্ষকৰ পদ আৰু বাকীসমূহ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদ একেদৰে উচ্চ শিক্ষাত পদ আছে 1,891টা সেই অনুসৰি শিক্ষা বিভাগত সৰ্বমুঠ 26,034টা পদত নিযুক্তি প্ৰদান কৰা হ'ব আনহাতে স্বাস্থ্য বিভাগত নাৰ্ছ আৰু তৃতীয় চতুৰ্থ বৰ্গৰ পদত নিযুক্তি দিয়া হ'ব 2,093গৰাকীক একেদৰে স্বাস্থ্য শিক্ষা সঞ্চালকালয় আয়ুষ সঞ্চালকালয় স্বাস্থ্যসেৱা সঞ্চালকালয় স্বাস্থ্যসেৱা সঞ্চালকালয় পৰিয়াল কল্যাণ আৰু খাদ্য সুৰক্ষা আৰু ঔষধ আয়ুক্তত নিযুক্তি দিয়া হ'ব প্ৰায় 4,000 পদত সেই অনুসৰি স্বাস্থ্য বিভাগত সৰ্বমুঠ 6,094টা পদ একে সময়তে পৰিৱেশ তথা বন বিভাগত সৰ্বমুঠ খালী পদ আছে 21,048টা পদ অৰ্থাৎ আগন্তুক দিনত অসম চৰকাৰৰ বিভিন্ন বিভাগত সৰ্বমুঠ 50,930টা পদত প্ৰদান কৰা হ'ব নিযুক্তি আনহাতে অসম চৰকাৰে গঠন কৰা আয়োগে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ প্ৰায় 27,000 পদ পূৰণৰ সম্ভাৱনাৰ বিপৰীতে আৰু অসম লোকসেৱা আয়োগে প্ৰায় 5,000 পদত নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিছে অৰ্থাৎ অসম চৰকাৰে 1,00,000 চাকৰিৰ ভিতৰত এতিয়ালৈকে 84,244টা পদত নিযুক্তিৰ প্ৰক্ৰিয়া চলাই আছে উল্লেখনীয় কথাটো হ'ল এইসমূহ পদৰ বাবে 31 মাৰ্চৰ ভিতৰত বিজ্ঞাপন প্ৰকাশ কৰিব পৰা যাব বুলি বাজেটত আশা ব্যক্ত কৰা হৈছে বিপৰীতে এতিয়ালৈকে নিযুক্তি প্ৰদান কৰা হৈছে মাত্ৰ 1,157টা পদতহে এতিয়া ৰহস্য মাথো এটাই হিমন্ত বিশ্ব শর্মাই কোৱা ইণ্টাৰভিউ পৰ্যন্ত হৈ যোৱা 60,000টা পদ এতিয়া কলৈ গ'ল বিত্তমন্ত্ৰীয়ে দাখিল কৰিলে 2022-23 বৰ্ষৰ বাজেট শাসকীয় পক্ষই এই বাজেটক প্ৰশংসাৰে উপচাই পেলাব আৰু বিৰোধীয়ে সমালোচনা কৰিব কিন্তু আপুনি অজন্তা নেওগৰ বাজেটক কি আখ্যা দিব বাজেটক লৈ আপোনাৰ মন্তব্য কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব